নমস্কাৰ ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকক ক্লাছ নকৰোঁ। আজি মই কেইটামান ইম্পৰ্টেণ্ট কথা ক'ম তোমালোকক। তোমালোকে সকলোৱে জানা যে এতিয়া এই যুগটো হৈছে অনলাইন যুগ। যি তোমালোকৰ পঢ়িবলৈ মন আছে অনলাইনত পঢ়িব লাগিব। এতিয়া ক'ভিড-19 অহাৰ পৰা বেছিকৈ অনলাইনটো বেছিকৈ মানুহৰ মাজত জনপ্ৰিয় হৈছে। ইউটিউবত ভিডিঅ' চোৱা হওক বা বিভিন্ন এপত গৈ ল'ৰা ছোৱালীয়ে পঢ়া সেইটো কথা বেছি জনপ্ৰিয় হৈছে। সেইটো আগতে অলৰেডি বাহিৰত আহি গ'ল, এতিয়া অসমতো আহিছে লাহে লাহে। এতিয়ালৈ কিয় টিউশ্যন লোৱা যিটো ছিষ্টেম আছে সেই ছিষ্টেমটো লাহে লাহে নাইকিয়া হ'ব, অনলাইন ক্লাছ কৰা ছিষ্টেমটো আহিব। গতিকে সেইকাৰণে ময়ো অনলাইন পঢ়াইছোঁ তোমালোকক, আৰু তোমালোকৰ অনলাইনত মোৰ লগত যোগাযোগ কৰিছা, পঢ়িছা। গতিকে মই তোমালোকে অনলাইনত পঢ়াৰ আগতে কেইটামান কথা ক'ম যিকেইটা তোমালোকে মানি চলাটো উচিত হয়। যেনেকৈ অফলাইনত ক'ৰবাত টিউশ্যন কৰিবলৈ গ'লে ল'ৰা ছোৱালীয়ে নপঢ়াকৈ থাকিলে বা টিউশ্যন নকৰা ক'ৰবাত ঘূৰি ফুৰিলে তাত নিজৰ ধ্বংস হ'ব বা নিজে পিছত তাত পস্তাব। ঠিক সেইদৰে অনলাইনত আহিও যদি তোমালোকে ক্লাছ কৰিবলৈ দেউতা মাক যদি কৈ থোৱা হয় যে মই অনলাইন কিবা ভিডিঅ' চাম বা অনলাইন পঢ়িম বুলি কৈ থৈ আহি তোমালোকে যদি অনলাইনত বেলেগ কাম কৰি থাকা, তেন্তে তোমালোকৰ সেই অফলাইনত গৈ টিউশ্যন নকৰা ল'ৰা ছোৱালী গোটেই হ'ব। গতিকে তোমালোকে অনলাইন পঢ়োঁতেও এটা কথা মনত ৰাখিব লাগিব। সেই কথাকেইটা মই আজি তোমালোকক ক'ম, আৰু তোমালোকে যিহেতু মোৰ লগত জড়িত হৈ আছে, গতিকে মোৰ লগত জড়িত হোৱা প্ৰত্যেকজন ছাবস্ক্ৰাইবাৰ, মোৰ প্ৰত্যেকজন ষ্টুডেণ্টকে মই ভাল ৰিজাল্ট কৰাৰ লগতে এজন ভাল মানুহ গঢ়াত মই বেছি গুৰুত্ব দিওঁ। গতিকে তোমালোকক মই যিমান যি ধৰণে সহায় কৰিছোঁ, গতিকে তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা। চাই পেলাই তোমালোকে মই যিকেইটা কথা কৈছোঁ এইকেইটা তোমালোকে ভালকৈ কাম কৰিবলৈ চেষ্টা কৰিবা। পঢ়াৰ সময়ত বা অনলাইন লেকচাৰ চোৱাৰ সময়ত তোমালোকে মোৰ কথাকেইটা মানি চলিবা। প্ৰথমটো আছে চোৱা, হোৱাটছ অনলি ওৱান টিচাৰ ফৰ ওৱান ছাবজেক্ট। প্ৰথম কথাটো কি কৈছে, এটা বিষয়ৰ কাৰণে মাত্ৰ এজন টিচাৰকে চাবলৈ কৈছে। এতিয়া ইউটিউবত তোমালোকে হাজাৰজন ভিডিঅ' বনোৱা টিচাৰ পাবা, ঢেৰ টিচাৰ আছে। কিন্তু তেওঁলোকে কি কয়, তোমালোকে এতিয়া ধৰি দিলোঁ তোমালোকে এতিয়া ঘৰত টিউশ্যন দিম বুলি কৈছে তোমাক। হ'ল তুমি এতিয়া তোমাৰতো ঘৰৰ ওচৰত ঢেৰ টিচাৰ আছে, কিন্তু চবকে টিউশ্যন ল'বা জানো? নোলোৱা। তোমাৰ যাক ভাল লাগে বা যিজনে তোমালোকক ভালকৈ পঢ়ায় তেওঁকে তুমি পইচা খৰচ কৰি টিউশ্যন ল'বা, চবকেতো টিউশ্যন ল'ব নোযোৱা। ঠিক সেইদৰে এতিয়া অনলাইন এডুকেশ্যন তেনেকুৱাই। তোমালোকে যিজন টিচাৰক ভাল লাগে বা যাৰ গুৰিত পঢ়ি ভাল লাগে, যি ভালকৈ নোট দিয়ে, যি তোমালোকৰ লগত এনি টাইম জড়িত হৈ আছে, গতিকে তেওঁৰ পৰা শিকিবলৈ চেষ্টা কৰিবা। গতিকে তোমালোকে হয় মোকে চোৱা বা বেলেগ কাৰোবাকে চোৱা, মাত্ৰ এটা ছাবজেক্টৰ কাৰণে এজন টিচাৰকে চাবা। হ'ল গতিকে এজন টিচাৰ বাছি ল'বা, তেওঁ পঢ়োৱাখিনিকে সদায় ভিডিঅ' চাই চাবা। তুমি এনেই জাহা তাহা 5টা ভিডিঅ' ডেইলি 5জন টিচাৰ 5টা ভিডিঅ' চাই থাকি লাভ নহ'ব। এজনকে চাবা, তেওঁ থ'লি তেওঁ কি কৈছে শুনিবা, তেওঁ বুজুৱাব শিকিবা, তেওঁ কিবা নোৱাৰিলে তেওঁ তাতে কমেণ্ট কৰিবা, তেওঁকে প্ৰশ্ন কৰিবা। হ'ল গতিকে হোৱাটছ অনলি ওৱান টিচাৰ ফৰ ওৱান ছাবজেক্ট। এটা ছাবজেক্টৰ কাৰণে মাত্ৰ এজন টিচাৰ ভিডিঅ' চাবা, এইটো প্ৰথম ৰুল। 2 নম্বৰটো কৈছে, ডু নট ৱাটছ টিচাৰ্ছ হু ৱাষ্ট ইয়ৰ টাইম। কৈছে তেনেকুৱা টিচাৰ নাচাবা যি তোমালোকৰ টাইমটো ৱেষ্ট কৰে। মানে কি কৈছে, এতিয়া তোমালোকে পঢ়িবলৈ যাওঁতে যদি তোমালোকক এতিয়া এঘণ্টা টিউশ্যন এটা কৰিবলৈ যোৱা, এঘণ্টা টিউশ্যন কৰোঁতে যদি তোমালোকক 45 মিনিট সময় যদি টিউশ্যন কৰি 15 মিনিট যদি তোমালোকৰ লগত কথা পাতে, বা আধা ঘণ্টা টিউশ্যন কৰি আধা ঘণ্টা যদি টিচাৰজনে তোমাৰ লগত বেছিকৈ কথা পাতি থাকে, ভাত খালি কিহে খালি আমুক তামুক যদি কথা সুধি থাকে, তেনে তোমালোকৰ সময়টো নষ্ট হ'ব। তেওঁৰ কাৰণে এঘণ্টাই টিউশ্যন ল'ব, গতিকে তোমালোকৰ সময়টো নষ্ট হ'ব। লগতে পইচা পাতি নিয়া অহা নাই, বা পঢ়িবলৈ গৈ যদি তোমালোকে ভালকৈ নপঢ়া, টিচাৰজনে যদি তেনেকুৱা খেলি মেলি কৰে, তেতিয়া তোমালোকৰ মনবোৰ খেলি মেলি হ'ব। গতিকে কি কৰিবা, তোমালোকে এনেকুৱা টিচাৰ চিলেক্ট কৰিবা যি অকল যদি তোমালোকে মেট্ৰিক দিব বিচাৰিছা, ক্লাছ 10ৰ কোনে ভিডিঅ' বনাই আছে, অকল ক্লাছ 10ৰ ভিডিঅ' বনোৱা ছাৰজনকে চাবা। যেনেকৈ এতিয়া মই অকল 9 আৰু 10ত 9ও দিয়া নাই বহুত দিন, অকল 10ৰ কাৰণে। 10ত আকৌ ছায়েন্সৰ কাৰণে বেছি গুৰুত্ব দিওঁ। গতিকে তোমালোকে এটা ছাবজেক্টৰ কাৰণে, ছায়েন্স ছাবজেক্টটোৰ কাৰণে মোক ধুনীয়াকৈ চাব পাৰা। মই তাৰ বাদ বাকী অইন ঢেৰ ভিডিঅ' আছে, কিন্তু মই নিদিওঁ ন। মই ক'ৰবাত ফুৰিবলৈ যাওঁ কিবা আকৌ সেইবোৰ ভিডিঅ' বনাইতো মই এইটো ইউটিউব চেনেলত নিদিওঁ। কিয় নিদিওঁ, কাৰণ মোৰ ইয়াত ছাত্ৰ ছাত্ৰীসকল আছে, গোটেই ষ্টুডেণ্ট আছে। গতিকে মই যদি জাহা তাহা ভিডিঅ' দিওঁ, আজি যদি অকল ক্লাছ 10ৰ এটা ভিডিঅ' দি আকৌ যদি মই সপ্তাহৰ বাকীকেইটা দিনত যদি মই বেলেগ ভিডিঅ' দি থাকোঁ, নাচ গানৰ ভিডিঅ' দি থাকোঁ, তেন্তে তেনেকৈতো নহ'ব ন। গতিকে এনেকুৱা চেনেল চাবা যি অকল পঢ়াৰ লগতে জড়িত হৈ আছে। আজি পঢ়া ভিডিঅ' এটা দিলে ক্লাছ 10ৰ, কাইলৈ আৰু ক'ৰবাত ভাওনা ভিডিঅ' এটা আনি দি দিলে, তেনেকুৱা টিচাৰ নাচাবা। গোটেই এজন টিচাৰে চাবা যি তোমালোকৰ লগত জড়িত হৈ আছে পূৰা। অকল ক্লাছ 10ৰ হ'লে 10ৰ ভিডিঅ' দিয়ে, 9ৰ হ'লে 9ৰ ভিডিঅ' দিয়ে। গতিকে তোমালোকে সেইটো গম পালা। 3 নম্বৰটো আছে মেক্স এ নোট, মেক্স নোট বুলি কৈছে, নোট বনাই যাবলৈ কৈছে। হ'ল তোমালোকে যি পঢ়া, এতিয়া নোট বনোৱাটো বহুতে ভুল কৰে। কি ভুল কৰে, তাৰমানে ভিডিঅ'টো নাচায়, ভিডিঅ'টো নোচোৱাকৈ প্ৰথমতে ভিডিঅ'টো খুলি ল'ব, ভিডিঅ'টোত যি কৈছে তাকে লিখি যাব, বা নহ'লে বা পিছত PDF বিচাৰি থাকিব। মই সেইকাৰণে আজিকালি হোৱাটছআপ গ্ৰুপত PDF খুব কমকৈহে দিয়া হ'লোঁ। কেলৈ মই PDFবোৰ দি দিওঁ, তেওঁলোকে PDFবোৰ গোটাই থৈ দিয়ে, এইবোৰ লিখিও নথয়, এনেই গোটাই থৈহে যায়। PDF গোটাই গ'লে থাকিলে নহ'ব। তোমালোকে কি কৰিব লাগিব, যিখিনি মই এতিয়া ভিডিঅ'টোত আলোচনা কৰিলোঁ সেইখিনি প্ৰথমতে তোমালোকে 5 মিনিট সময় 10 মিনিট সময় খৰচ কৰি ভিডিঅ'টোত মনোযোগে চাবা।
ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে দেখিলা যে হয় ছাৰে যিকেইটা প্ৰশ্ন দিছে এই প্ৰশ্নকেইটা মুগীত ইম্পৰ্টেণ্ট চিন দিয়া নাই গতিকে তোমালোকে হয় বহীত চিন দি ল'লা নহয় কিতাপত চিন দি ল'লা আকৌ এবাৰ ভিডিঅ'টো চাই কিতাপত চিন দি ল'লা গতিকে তোমালোকে সেইখন সময় খৰচ কৰিলে একো নহয় প্ৰথমতেই তোমালোকে ভিডিঅ'টো নোচোৱাকৈ প্ৰথমতে তোমালোকে চিন দি যাম বুলি ৰাখা তেনেকৈ চিন দিলে নহ'ব নহয় এবাৰ ভিডিঅ'টো চাবা তোমালোকে কি কৰা প্ৰথমে লেচনটো পঢ়াৰ পিছতে তোমালোকে কুৱেশ্যনকেইটা এনচাৰ চোৱা ঠিক সেইদৰে আমি কি কৰিব লাগে প্ৰথমে এবাৰ ভিডিঅ'টো চাম গোটেই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকক কি ইম্পৰ্টেণ্ট তাৰ ভিতৰত তোমালোকক দৰকাৰ কি তোমালোকৰ ভিতৰত নাই আগতে চিন দিয়া কি নাই সেইবোৰ চাই চিন দিবা গতিকে প্ৰথমে ভিডিঅ'টো চাই ল'বা চাই লোৱাৰ পিছতহে তোমালোকে লিখিবলৈ মন গ'লে লিখি ল'বা নহ'লে চিন দিব লাগিলে ক'ৰবাত চিন দি ল'বা হ'ল চাইন আউটটো চোৱা মেক এ শ্বেডিউল মানে টাইম বনাই ল'বলৈ কৈছে এতিয়া আমাৰ কি হয় ৰাতিপুৱা কেতিয়াবা 7টা বজাতো মোৰ ভিডিঅ' চাই কোনোবাই কিছুমানে ৰাতিও চায় কিছুমানে দিনতো চায় এনেই মোবাইলটো পালেও মোৰ ভিডিঅ' চায় তেনেকৈ নহয় এতিয়া তোমালোকে টিউশ্যন তেনেকৈ কৰা জানো নকৰা নহয় পাছবেলা 4টা বজাৰ পৰা মোৰ বোলে অংক টিউশ্যন থাকে গতিকে তোমালোকে পাছবেলা 4টা বজালৈকে কি হয় প্ৰিপেয়াৰ হৈ থাকা গতিকে তোমালোকে কি কৰিবা এটা টাইম টেবুল বনাই ল'বা যে দেউতাকক ক'বা যে মোক বোলে যাৰ নিজৰ সুবিধামতে কৰি ল'বা যাৰ বোলে মোক বোলে 3টা বজাৰ পৰা 4টা বজালৈকে মোক অনলাইন ক্লাছ কৰিম বোলে আমুকজন ছাৰৰ আমুকটো লেকচাৰ চাম কাৰণ আজি তেওঁ কি ভিডিঅ' দিছে বা আগৰ পৰা তেওঁ কি ভিডিঅ' দিছিলে তেওঁৰে অকল চাম বেলেগ কাৰো নাচাম গতিকে কি কৰিবা তোমালোকে 3টা বজাৰ পৰা 4টা বজালৈকে তেওঁ যিমানখিনি দিছে ভিডিঅ'খিনি চাবা তোমালোকে চিন দি ল'বা বহীত গতিকে তেওঁ ক্লাছ কৰিবা সেইটো এটা পঢ়াই হ'ল তোমালোকে নাভাবিবা যে মোৰ ভিডিঅ' চাই পেলাই এনেই টাইম লছ কৰিছোঁ টাইম লছ হোৱা নাই তোমালোকৰ মোৰ ভিডিঅ' চাইছা মানে তোমালোকে পঢ়ি আছে তোমালোকৰ ইণ্টাৰেষ্ট আছে পঢ়াত সেইকাৰণে তোমালোকে মোৰ ভিডিঅ' চাইছা গতিকে তোমালোকে কি কৰিবা এটা টাইম বনাই ল'বা যে মই ইমান টাইমৰ পৰা ইমান টাইমলৈহে চাম মই কোৱা নাই তোমালোকে মোক যেতিয়া মোৰ ভিডিঅ' চাই থকা এটা নিৰ্দিষ্ট টাইমত চাবা হ'ল আৰু 2 নম্বৰ কথা মই ক্লাছ কৰিম অনলাইন ক্লাছ কৰিম য'ত মই লাইভ আহিম তোমালোকৰ যি প্ৰশ্ন আছে মোক সুধিব পাৰিবা তাত মোৰ এটা নিৰ্দিষ্ট টাইম থাকিব যে মই সদায় বোলে 4টা বজাত পাছবেলা 4টা বজাতহে লাইভ আহিম তেতিয়া তোমালোকে মোক 4টা বজাত আহিব লাগিব মই সুবিধাটো মিলাই ল'ম কেনেকৈ মোৰ নিজৰ সুবিধাটো চাম আৰু তোমালোককো সুধিম কিমান টাইমত লাইভ আহিলে তোমালোকে ভাল পোৱা গতিকে মই 10,000 ছাবস্ক্ৰাইবাৰ পালে ৰৈ আছোঁ 10,000 ছাবস্ক্ৰাইবাৰ হ'লে মই লাইভ আহিম গতিকে মই প্ৰিপেৰেশ্যন কৰি আছোঁ গতিকে এতিয়া তোমালোকে কি হ'ল এটা নিৰ্দিষ্ট টাইমতহে মোৰ ভিডিঅ' চাবা আৰু মোক যদি চোৱা মোকে চাবা যদি বেলেগক চোৱা বেলেগকে চাবা মই বেয়া নাপাওঁ তোমালোকে যাক সুবিধা পোৱা তেওঁৰ পৰা চালেই হ'ব আৰু মই তোমালোকক যিমান লাগে সিমান ছাপোৰ্ট দিম হ'ল বিশেষকৈ মেট্ৰিক যিখিনি ল'ৰা ছোৱালীয়ে দিব তেওঁলোকক মই ফুল ছাপোৰ্ট দিম গতিকে তোমালোকে এটা নিৰ্দিষ্ট টাইম বনাই ল'বা হ'ল তাৰপৰা কৈছে ৱাটছ অফলাইন এজ মাছ এজ ইউ কেন মানে তুমি যিমান পোৱা সিমান অফলাইন ভিডিঅ' চাবলৈ চেষ্টা কৰিবা মানে কি কৈছে এইটো মই বুজাই দিছোঁ এতিয়া ইউটিউবৰ ভিডিঅ'টো ডাউনলোড কৰি ল'ব পাৰি অফলাইনত ডাউনলোড কৰি নেটটো অফ কৰি ভিডিঅ'টো চাই থাকিব পাৰি কেলৈ তেনেকৈ চাবলৈ কৈছে চোৱা মানে তোমালোকে যদি সেই ভিডিঅ'টো প্ৰথমে এবাৰ অনলাইনত চাই ল'বা অনলাইনত চাই পেলাই তোমালোকে দেখিলা যে এই ভিডিঅ'টো ইম্পৰ্টেণ্ট মোৰ ভিডিঅ' এটা চাই পেলাই তোমালোকে কি কৰিবা অনলাইন চাই দেখিলা যে ভিডিঅ'টো ইম্পৰ্টেণ্ট মোক দৰকাৰ হৈছে গতিকে তোমালোকে সেই ভিডিঅ'টো অফলাইন ছেভ কৰি থ'বা ছেভ কৰি চাবা মানে অফলাইনত ভিডিঅ' কেলৈ কৈছোঁ অনলাইনত যেতিয়া তোমালোকৰ ডাটাটো খোল খাই থাকে তেতিয়া তোমালোকে মোৰ ভিডিঅ'টো চাবলৈ ধৰিবাহে তেতিয়া হোৱাটছআপৰ নটিফিকেশ্যন এটা আহিব তোমালোকৰ মনটো আকৌ ডাইভাৰ্ট হৈ গ'ল যেনেকৈ আমি পঢ়ি থাকিলে ওচৰত কোনোবাই চিঞৰ বাখৰ কৰি থাকিলে আমাৰ মনটো ডাইভাৰ্ট হৈ থাকে ঠিক সেইদৰে আমি পঢ়া ভিডিঅ' এটা চাই থাকোঁতো পটককৈ যদি নটিফিকেশ্যন এটা আহি যায় ফেচবুক হওক হোৱাটছআপৰ নটিফিকেশ্যন এটা যদি আহি যায় তেন্তে আমাৰ মনটো ডাইভাৰ্ট হৈ যায় আমি আকৌ সেইটো খুলি চাবলৈ মন যায় গতিকে তোমালোকে ভিডিঅ'টো চাবলৈ আহিছিলা কিন্তু চাবলৈ গৈ পেলাই হোৱাটছআপ চাই আছে ফেচবুক চাই আছে গতিকে সেইকাৰণে মই কি কৈছোঁ প্ৰথমে মোৰ ভিডিঅ'টো এবাৰ ইউটিউবত চাই ল'বা ডাটাটো অন থাকোঁতে তাৰপৰা চাই যদি ইম্পৰ্টেণ্ট পৰে সেইটো লগালগ অফলাইন ডাউনলোড কৰি দিবা ডাউনলোড মানে কি ছেভ কৰি থ'ব পাৰি ইউটিউবতে ছেভ কৰি থ'ব পাৰি কেনেকৈ ছেভ কৰিব লাগে তোমালোকে চাই ল'বা ছেভ কৰিব পাৰি ছেভ কৰি তোমালোকে তেতিয়া ডাটাটো অফ কৰি চাই থাকিবা তেতিয়া তোমালোকৰ কোনো নটিফিকেশ্যন নাহে মনটো মানে বেলেগলৈ মন নাযায় তাৰপিছত ইউজ হেডফোনছ সেইটোতো গম পাইছে সদায় হেডফোন ব্যৱহাৰ কৰি ভিডিঅ' চাবা কেলৈ কৈছোঁ কাৰণ এতিয়া তোমালোকে যদি ভিডিঅ' চাই থাকোঁতে বেলেগৰ ওচৰত চিঞৰ বাখৰ কৰি থাকে তেনে মনটো ডাইভাৰ্ট হৈ যাব ঠিক সেইদৰে তোমালোকে যে হেডফোনডাল লগাই লোৱা হেডফোনডাল লগাই দিলে তোমালোকে বেলেগৰ ওচৰত চিঞৰ বাখৰ কৰিলেও গম নাপায় বা বেলেগৰো তোমালোকৰ পৰা ডিষ্টাৰ্ব নহয় গতিকে হেডফোনডাল লগাই ল'বা তেতিয়া গোটেই ধ্যান তোমালোকে ভিডিঅ'টোৰ ওপৰত দিব পাৰিবা ভাল ৰিজাল্ট কৰিবলৈ মন আছে যদি মই যেনেকৈ কৈছোঁ তেনেকৈ পঢ়িবা নহ'লে তোমালোকৰ অনলাইন ক্লাছ কৰাৰ নামত টাইমে খৰচ হ'ব এতিয়া অনলাইন ক্লাছ কৰাৰ নামত মই তোমালোকৰ টাইম বৰবাদ কৰিব বিচৰা নাই গতিকে মই সেইকাৰণে তোমালোকক ভালকৈ গাইড দিব বিচাৰিছোঁ এনেদৰে পঢ়িবা তাৰপাছত টেক কেয়াৰ অফ ইয়'ৰ আইচ মানে চকুৰ তোমালোকক কেয়াৰ ল'বলৈ কৈছে এতিয়া বহুত ল'ৰা ছোৱালী সৰু ল'ৰা-ছোৱালী এতিয়া তোমালোকে আগতে ইমান মোবাইল নোচোৱা আজিকালি তোমালোকে 24 ঘণ্টা মোবাইলৰ লগতে জড়িত হৈ থকা অনলাইন পঢ়িছা ভাল কৰিছা কিন্তু তোমালোকে কি কৰিবা নিজৰ চকুৰ দায়িত্ব মানে ল'ব লাগিব চকু তোমালোকৰ বেছি দেৰি অনলাইন মানে ভিডিঅ' চাই থাকিলে মোবাইলৰ স্ক্ৰীণখনতে এনি টাইম চাই থাকিলে কি হয় চকুৰ পানী ওলাই যায় গতিকে তোমালোকে চশমা এযোৰ ব্যৱহাৰ কৰিব পাৰা যিটো মানে তোমালোকৰ চকুটো মানে প্ৰটেকশ্যন কৰিব
তাৰপৰা গতিকে তোমালোকে চশমা এযোৰ লৈ ল'ব পাৰা। আজিকালি বহুত চশমা পায় যি মানে কম্পিউটাৰ স্ক্ৰীণ মানে কম্পিউটাৰ হওক বা মোবাইলৰ স্ক্ৰীণখন এনি টাইম চাই দিলে চকু বেয়া হয়, গতিকে তাৰ কাৰণে বিভিন্ন ধৰণৰ চশমা আছে বজাৰত। তোমালোকে এযোৰ কম দামী এযোৰ কিনি ল'ব পাৰা। হ'ল। তাৰ হৈছে 8 নম্বৰ হৈছে মোবাইল ষ্টেণ্ড। এতিয়া কি হয়, আমি মোবাইলটো তললে থৈ মানে ডিঙিটো বেকা কৰি চাই থাকোঁ, গতিকে সেইটো তোমালোকে এতিয়া সৰু বয়সৰ পৰা যদি তেনেকুৱা কৰা তোমালোকৰ বহুত এফেক্ট হ'ব মানে ডাঙৰ হোৱালে। গতিকে তোমালোকে যদি মই ছাজেশ্যন দিম কম দামত একদম কমকৈ পইচা খৰচ কৰি তোমালোকে কি কৰিব পাৰা, এটা মোবাইল ষ্টেণ্ড কিনি ল'ব পাৰা। তো মোবাইল ষ্টেণ্ডডালত যদি তোমালোকে কিনিব ক'ৰ পৰা কিনিম যদি বিচাৰিছে, কেনেকুৱা মোবাইল ষ্টেণ্ড কিনিম যদি বিচাৰিছে, তেন্তে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিছোঁ মোবাইল ষ্টেণ্ডৰ। খুব বেছি 100 টকা পৰিব, 100 পৰা 150 টকাৰ ভিতৰত তোমালোকে খৰচ হ'ব। গতিকে তোমালোকক মই কৈছোঁ সেই 100 বা 150 টকা দি সেই ষ্টেণ্ডডাল কিনিবা। মই তলত ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিছোঁ, গতিকে তোমালোকে সেই লিংকটোত গৈ পেলাই ষ্টেণ্ডডাল কিনি ল'ব পাৰা। তেতিয়া তোমালোকৰ লাভ হ'ব। মই তোমালোকৰ সুবিধাৰ কাৰণে এই কথাখিনি কৈ আছোঁ। গতিকে মই এইকেইটা ছাজেশ্যন তোমালোকক দিলোঁ, এনেদৰে তোমালোকে পঢ়িবা। যদি আৰু কিবা জানিবলৈ মন আছে মোক কমেণ্ট কৰিবা। আৰু মই তোমালোকক অকল ক্লাছ 10ৰ কাৰণে বিশেষ গুৰুত্ব দিছোঁ, তাকো ছায়েন্স ছাবজেক্টটো বেছি গুৰুত্ব দিছোঁ। আৰু অনলাইন ক্লাছ কৰোঁ তোমালোকৰ যি প্ৰশ্ন আছে সুধিব পাৰা। গতিকে মোক ছাবস্ক্ৰাইব কৰি থোৱা। আৰু তোমালোকৰ মই কৈছোঁ অফলাইন টিউশ্যন কৰি ঘূৰি নুফুৰিলেও হ'ব। গতিকে মই যেতিয়া লাইভ ক্লাছ আহিম তেতিয়া তোমালোকক মই যেনেকৈ পইচা লৈ টিউশ্যন কৰিলে যিমান ভালদৰে বুজাওঁ তাতকৈ ভালদৰে তোমালোকক বুজাবলৈ চেষ্টা কৰিম। গতিকে তোমালোকে সিমান চিন্তা কৰিব লগা নাই, মই লাইভ আহিলে তেনেকুৱাকৈ বুজাম। সোনকালে লাইভ আহিম। গতিকে তোমালোকে ছাবস্ক্ৰাইব কৰি থোৱা চেনেলটো, আৰু ভিডিঅ'টো ভাল যদি লাইক কৰা আৰু লগৰখিনিৰ লগত শ্বেয়াৰ কৰা, যাতে তেওঁলোকেও অনলাইন শিকিব পাৰে আৰু শিকাৰ আগতে এই কথাকেইটা জানি যাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু যিখিনিয়ে ভিডিঅ'টো লাষ্টলৈকে চাইছে তেওঁলোক বহুত ভাল ষ্টুডেণ্টে হ'ব লাগিব, কাৰণ তেওঁলোক ইণ্টাৰেষ্টেড ইউনিভাৰ্চিটি আৰু মই কোৱা কথাখিনি শুনিবলৈ ভাল পায়। গতিকে ভিডিঅ'টো তেওঁলোকে লাষ্টলৈকে চাইছে, তেওঁলোকৰ বিশেষভাৱে ধন্যবাদ। জয় হিন্দ, জয় অসম।